কোকৰাঝাৰ জিলাৰ পৰ্বতজোৰা মহকুমাৰ অন্তৰ্গত মোৱামাৰী গাঁৱত পথ নিৰ্মাণত ব্যাপক অনিয়মৰ অভিযোগ উত্থাপিত হৈছে। বাঁছবাৰীৰ পৰা মোৱামাৰীলৈকে পথ নিৰ্মাণত চলিছে ব্যাপক অনিয়ম। বালিৰ ওপৰত কৰা হৈছে পিচিঙৰ কাম। কাম সম্পূৰ্ণ নহওঁতে বখলা বখলিকৈ উঠি গৈছে পিচ। পিচিঙৰ কৰিব লাগিছিল মিক্স মেচিনত, কিন্তু কৰি আছে ঢালাই মেচিন দি। এয়া আপোনালোকে চাই আছে টাইমছ অফ ধুবুৰীত কোকৰাঝাৰ জিলাৰ পৰ্বতজোৰা মহকুমাৰ অন্তৰ্গত মোৱামাৰী গাঁৱত পথ নিৰ্মাণত সংঘটিত হোৱা অনিয়মৰ দৃশ্য। আৰু এই পথ নিৰ্মাণৰ পিছতেই বখলা বখলিকৈ উঠি গৈছে পিচিঙৰ কাম। এয়া আপোনালোকে চাই আছে আকৌ কৈছে টাইমছ অফ ধুবুৰী। বালিৰ ওপৰত কৰা হৈছে পিচিং। কাম সম্পূৰ্ণ নহওঁতেই বখলা বখলকৈ উঠি গৈছে পিচ। পিচিং কৰিব লাগিছিল মিক্স মেচিনত, কিন্তু কৰি আছে ঢালাই মেচিন দি। মহামাৰীটো বাজবাৰী হৈছে কি হৈছে ৰাস্তাটো? ৰাস্তাটো মানে সিহঁতে ফিক্স কৰি আছে। আমাৰ যিটো ইয়াতে মেচিন আনিছে সেইটো হ'ল ঢালাই মেচিন। এই মেচিনটো কৰে বিল্ডিঙত কাম, বিল্ডিঙত ঢালাই কৰে। আৰু ইয়াতে এইটো মেচিন আনি এই গিট্টি দি কাঁচা তেলে দি পিচ কৰি আছে। পিচ কৰি আমিতো ভৰি দি খুচৰালি এইবিলাক উঠি যায়। এইখিনি উঠি যায় নেকি? ভৰি দি খুচৰালি উঠি যায়। আপোনালোকে অভিযোগ কৰিছে নেকি? ইয়েতো কৈছোঁ আমি, ইয়েতো মানা নাই। ইয়াতে বোলে কোন ইঞ্জিনিয়াৰ কৈছোঁ বোলে কয় নাই, এনেকৈ আমি কৰি আছোঁ। এই ক্ষেত্ৰত কি জনাব চৰকাৰক? এইখনতে আমি মুখ্যমন্ত্ৰীক আমি জনাই আছোঁ বুলি আমাৰ এইটো কি কৰিব লাগে, তদন্ত কৰিব লাগে। আমাৰ কামটো আমাৰ ভাল হ'ব লাগে, এইখিনিয়ে আমাৰ। আৰু কোকৰাঝাৰ জিলাৰ বাঁছবাৰী মহামাৰী সংলগ্ন গড়কাপ্তানি পথ বছৰ বছৰ ধৰি মহামাৰীবাসী ৰাইজে দাবী জনোৱাৰ পিছত এইবেলি ব্ৰিটিছ চৰকাৰে এই পথখন মানে ধুবুৰী জিলাৰ গোলগঞ্জৰ পৰা বাঁছবাৰীলৈকে, বড়োলেণ্ডৰ বাঁছবাৰীলৈকে এক সংলগ্ন গড়কাপ্তানি পথৰ আবণ্টন দিছে। এই কামখনে সমগ্ৰ বিশ্বত যেতিয়া কৰোণা মহামাৰীয়ে গা কৰি উঠিছে, এই সময়ত এই সুযোগ লৈ এই ঠিকাদাৰে মানে এই পইচা আত্মসাত কৰাৰ এক অভিসন্ধি ৰচিছে, যাৰ জৰিয়তে নিম্নগামী মিচিঙৰে যি মছলা ঢালাই বনোৱা মিচিঙেৰে আপোনালোকৰ চিমেণ্ট পিচ গলাইছে, পিচ বনাইছে আৰু ৰাস্তাৰ মছলা বনাইছে। বনাই এনেকুৱা মছলা বনাইছে যে যাতে আজি পিচ কৰিলে পকী কৰিলে অহাকালি যদি আমি খুন্দিয়াওঁ লগে লগে উঠি যায়। গতিকে আমি বড়োলেণ্ড কৰ্তৃপক্ষক আমি দাবী জনাইছোঁ বা ৰাজ্য অসমৰ মহামান্য ৰাজ্যপালক দাবী জনাইছোঁ, কোকৰাঝাৰ প্ৰশাসনক দাবী জনাইছোঁ যে যাতে অতি শীঘ্ৰে এই কোকৰাঝাৰ জিলাৰ পৰ্বতজোৰা মহকুমাৰ বাঁছবাৰী মহামাৰী সংলগ্ন গড়কাপ্তানি পথখনৰ যি দুৰ্নীতি, এই দুৰ্নীতিখিনি তদন্ত কৰি উন্নত মানৰ কাম কৰিবলৈ আমি মহামাৰীবাসী ৰাইজক আহ্বান জনাইছোঁ।